বহাগ মাথো এটি ঋতু নহয়, নহয় বহাগ এটি মাহ। অসমীয়া জাতিৰ ই আয়ুস ৰেখা, গণজীৱনৰ ইহা। হয়, ভূপেন দাই কোৱাৰ দৰে বহাগ কেৱল এটি ঋতুৱেই নহয়, অসমীয়া জাতিৰ ই আয়ুস ৰেখা। এই বহাগে আনে নতুন পুৱা, প্ৰেৰণা, হাজাৰ সপোন আৰু প্ৰতিশ্ৰুতি। মতলীয়া ফাগুনৰ শেষত বৰদৈ চিলাজনী মাকৰ ঘৰলৈ যোৱাৰ পিছতেই দিয়েহি বহাগৰ আগজাননী। প্ৰকৃতিয়ে ন ৰূপ লয় এই বহাগতেই। বলীয়া ফাগুনক বিদায় দি বসন্তৰ সুবাস লৈ গছৰ ডালত আকৌ ওলাল ন কুঁহিপাত। গছত কপৌফুল, তগৰ ফুলৰ গোন্ধ, চাৰিওফালে কুলি কেতেকীৰ মাতত সকলোৰে মন ৰঙীন কৰে। বহাগে প্ৰতিজন অসমীয়াৰ মন প্ৰাণ চঞ্চল কৰি তোলে। চহা কৃষকেও বছৰজুৰি ব্যস্ত হ'বলৈ প্ৰস্তুতি চলায় এই বহাগতে। বহাগ মানে ৰং আনন্দ, সেইবাবে বহাগ বিহুক ৰঙালী বিহু বুলিও কোৱা হয়। এই বহাগত প্ৰকৃতিৰ বিনন্দীয়া ৰূপত ডেকা গাভৰুৰ মনত প্ৰেমৰ ভাৱ জগাই তোলে, মন কমোৱা তোলাৰ দৰে দূৰ দিগন্তলৈ উৰা মাৰে। তাঁতশালৰ মাকুৰ মাতে কঢ়িয়াই আনে বহাগৰ বতৰা। তাঁতশালত ব্যস্ত হৈ পৰে গাঁৱৰ মহিলা যুৱতী। নাচনীজনীয়েও হেঁপাহৰ বিহুৱানখন ঢুলীয়াজনক দিব বিচাৰে এই বহাগতে। একে পৰিৱেশ শিৱসাগৰতো। ঢোল পেপাৰ শব্দত জাক জাক নাচনীৰ নাচত উদুলি মুদুলি হৈ পৰিছে ৰংপুৰৰ চোতাল। ৰৈ থকা নাই গাঁৱৰ বোৱাৰীসকলো। ঘৰে ঘৰে বিহু মাৰিবলৈ আখৰাত ব্যস্ত এইসকল বোৱাৰী। আমাৰ জেং বিহু দলটিৰ নাম হৈছে বৰদৈচিলা জেং বিহু দল, আৰু ইয়াতে আমি সকলো বোৱাৰী মানুহ আছোঁ। আমি চোতাল বিহু মাৰিম, তাৰপিছত আপোনাৰ ষ্টেজ প্ৰগ্ৰেমবিলাক হ'ব, ষ্টেজ প্ৰগ্ৰেমবিলাকো আমি কৰিম বুলি ভাবিছোঁ। বিহু বুলি ক'লে যিটো ঢোলৰ শব্দ হওক বা যিখিনি কিৰিলি হওক, মানে ডেকাসকলৰ একোৱে শুনিব পোৱা নাছিলোঁ, সকলোবোৰ ঘৰতে সোমাই থাকিব লগা হৈছিলে। এইবছৰ আমি কুলি মাতৰ লগতে সকলোবোৰ শুনিব পাইছোঁ, আকৌ সেই মনত সেই চঞ্চল ভাৱটো আহি গৈছে, ঢোলৰ মাতত নাচিবলৈ মন গৈছে। সেইবাবে আজি আমি গোটেইখিনি আৰম্ভণিৰ পৰা আজি গোটেইখিনি আমি উদযাপন প্ৰস্তুতি চলাই গৈছোঁ। আমি আজি তাতো বলোঁ, তাৰপিছত যিটো কাণি থৈছোঁ সেয়া আমি পিচিব লাগিব এতিয়া হাতত লগাবলৈ, আৰু সেয়াই বাকী পিঠা পনা বনোৱা হৈছে আলহী অতিথিসমূহক আদৰণি জনাবলৈ। ইপিনে গাঁৱৰ জীয়ৰী বোৱাৰীসকল ব্যস্ত হৈ পৰিছে আখৈ, হুৰুম, চিৰা, পিঠা আদি বনোৱাত। এইদৰেই সমূহ অসমবাসী ৰাইজে হেঁপাহৰ বিহুটিক আদৰিবলৈ ব্যস্ত হৈ পৰিছে। নৰ্থ ইষ্টৰ পৰিয়ালৰ তৰফৰ পৰাও আপোনালোকক জনাইছোঁ বাপতিহাহন ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা। শিৱসাগৰৰ পৰা পাৰ্শ্বতী গগৈৰ সহযোগত নন্দিতা ডেকাৰ প্ৰতিবেদন, নৰ্থ ইষ্ট।